নমস্কাৰ, এইটো মোৰ প্ৰথম ভিডিঅ' আৰু এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে জানিব পাৰিব যে সৰু মানে ইনকিউবেটৰ মেচিন এটা কেনেকৈ কি কি বস্তু লাগে, কেনেকৈ মানে কানেকশ্যনবিলাক দিয়ে, সম্পূৰ্ণ কৰিব লাগে সেইখিনি জানিব পাৰিব। গতিকে প্ৰথমতে কি কি লাগে, এইটো এটা কাৰ্টুন লৈছোঁ, মই সৰু কাৰ্টুন এটা, মই হোম থিয়েটাৰ কিনোতে পাইছিলোঁ এইটো। এনেকুৱা ইয়াত মই ভিতৰত অকণমান কাটিং কৰি সমান কৰি লৈছোঁ ঠাইখিনি। ইয়াতে মই তিনিটা হোল কৰি লৈছোঁ, বাকী একো কৰা নাই ইয়াতে। এইটো জাষ্ট ইয়াৰে ঢাকনিখন আছে, ধুনীয়াকৈ মই পাইছিলোঁ এইটো, ধুনীয়াকৈ ফিটিং হোৱাকৈ এইখন ঢাকনিখন। এইখন ঢাকনিখন মই, এইটো মোৰ পুৰণি ইউ পি এছ এটা বেয়া হোৱা, তাৰে মেইন লাইনৰ কানেকশ্যনৰ তাঁৰডাল কাট কৰি আনিছোঁ মই। কাটিং কৰি আনি ইয়াতে মই এনেকৈ ঢাকনিখনত ইয়াতে লগাই দিছোঁ, এনে ইয়াতে আঠা লগাই দিছোঁ, দি পেলাই ইয়াৰে ৱায়াৰেৰে মই ইয়াতে এটা হোল্ডাৰ ফিটিং কৰিছোঁ। এইটো মই আঠাৰে ইয়াতে লগাই দিছোঁ, আৰু যেতিয়া মই ঢাকনিখন ইয়াতে এনেকৈ বহুৱাই দিম, ইয়াতে মই কাটিং কৰি দিছোঁ, ইয়াতে এইটো প্ৰপাৰলি এনেকৈ পূৰা ফিট হৈ যায়। তাৰপিছত এইডাল ইয়াৰে এইটো ৱায়াৰিং কাটি লৈছোঁ, এইটো তাৰপিছত এইখন এনেকৈ ওপৰত দি দিলে হ'ব। ইয়াৰ ওপৰত দিয়াৰ কাৰণে এখন গ্লাছ মোৰ আমাৰ ঘৰত আছিলে থোৱাই, এইখন মই ইয়াতে গ্লাছখন ওপৰত এনেকৈ দি দিম। দি দিলে আৰু ওপৰৰ পৰা এয়াৰ সোমাব নোৱাৰে। এতিয়া চাওক কি কি লাগে। এইখন মই ছাইড কৰি থৈছোঁ গ্লাছখন, তাৰ কাৰণে লাগিব টেম্পাৰেচাৰ কণ্ট্ৰলাৰ চাৰ্কিট, এইখন W1209 এইখন চাৰ্কিটখনৰ নাম। আৰু এইটো মানে তাৰে টেম্পাৰেচাৰটো হেৰি কৰিবৰ কাৰণে মেচিন বক্সৰ ভিতৰত এইটো চেন্সৰডাল, এইডাল থাকিব ভিতৰত, এইটো ইয়াতে কানেকশ্যন কৰি ল'ব লাগে। বাকী এইটো হ'ল বক্সটো এটা, এইটো হোল্ডাৰৰ লগত কানেক্ট, হোল্ডাৰ এটা মানে তাৰ লগত তাঁৰডাল, এই দুটা, এইটো তিনি নম্বৰ বস্তু। চাৰি নম্বৰতে লাগিব এইটো এটা এডাপ্টৰ, এইটো এ চি এডাপ্টৰ, এইটো 12 ভল্টৰ আউটপুট দিয়ে, যিকোনো 12 ভল্টৰ আউটপুট দিয়া এডাপ্টৰ ব্যৱহাৰ কৰিব পাৰে। ইয়াতে পইণ্ট এটা আছিল মই কাটিং কৰি, যিহেতুকে এইটো মই এবাৰ ব্যৱহাৰ কৰিছোঁ এইটো এডাপ্টৰ। এইটো হ'ল চাৰি নম্বৰ আইটেম। তাৰপিছত লাগিব এটা বাল্ব, মই সৰু কাৰণে 60 পাৱাৰ লৈ লৈছোঁ এটা, এইখন মই ছাইড কৰি থৈ দিলোঁ। এতিয়া চাওক এইখন চাৰ্কিটখন, এই চাৰ্কিটখনৰ পাৱাৰ চাপ্লাই দিবৰ কাৰণে ইয়াতে মই ওচৰত আনিছোঁ, ফ'কাছ হৈ লওক, 12 ভল্ট যিটো প্লাছ 12 ভল্ট আৰু জি এন ডি মানে গ্ৰাউণ্ড, ইয়াতে পাৱাৰ চাপ্লাইৰ কাৰণে, চাৰ্কিটৰ পাৱাৰ চাপ্লাইৰ কাৰণে 12 ভল্টৰ এডাপ্টৰৰ বৰ্ড দুটা ইয়াতে কানেকশ্যন কৰিব লাগিব। এই দুটা বৰ্ডত পাৱাৰ চাপ্লাইৰ কাৰণে 12 ভল্টৰ এডাপ্টৰ, আৰু মই ঢাকনিখনত যি লগাই লৈছিলোঁ ঢাকনিখনৰ, ইয়াৰে মই চাৰ্কিটখন এটা পইণ্টত থাকিব, ইয়াৰে কাটিং তাঁৰৰ এটা টুকুৰা, ইয়াতে K0 ওপৰত আছে, K0 এইটো লাগিব তলেৰে, আৰু K1 লাগিব এইটো ইয়াতে এই টুকুৰাটো। ঠিক আছে, মই বাকী লগাই লৈ বাকীখিনি দি আছোঁ, নহ'লে ভিডিঅ'টো বহুত দীঘল হৈ যাব। ভালকৈ লগাই ল'ব ৱায়াৰখিনি, ঠিক আছে। এতিয়া মই চাৰ্কিটখন ইয়াতে বহুৱাই ল'ম আগৰ ঠাইত, তাৰপিছত ইয়াতে মই স্ক্ৰু আছে, এনেকুৱা স্ক্ৰুৰে ইয়াতে টাইট কৰি লওঁ। এতিয়া তৈয়াৰ হৈ গ'ল, একো কৰিব নালাগে, ইয়াৰে চেন্সৰডাল মই ভিতৰত ৰাখি দিম, ইয়াতে এটা ফোন কৰা আছে, এইটো দেখিছে।
তো ধুনীয়াকৈ এনেকৈ থাকিব ভিতৰত বাকী এই দুটা আমি কাৰেণ্টত লগাই দিম বাকী W1209ৰ ছেটিংছখিনি কেনেকৈ মিলাব লাগে তাৰ কাৰণে অন্য এটা ভিডিঅ' বনাই থোৱা আছে তাৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব ভিডিঅ'টো আপলোড দিয়াৰ লগে লগে যাতে চাব পাৰে নটিফিকেশ্যনটো অন কৰি থ'ব আৰু এতিয়া মই বাকীখিনি দেখাই আছোঁ একদম কণি চনি দি পেলাই আপোনালোকক ৰেডি কৰি দেখাই আছোঁ এতিয়া বিশেষ একো নাই কণীখিনি লৈ লৈছোঁ ইয়াতে পাত্ৰ এটাত পানী থ'ব লাগিব তাৰপিছত ইয়াতে বাল্বটো থাকিব বাল্বটোৰ তলত মানে পাত্ৰটো থাকিব পানীৰ হিউমিডিটিৰ কাৰণে আৰু ইয়াতে হিউমিডিটি মিটাৰটো থাকিব এইটো হিউমিডিটি মিটাৰ মানে এইটোক হাইগ্ৰমিটাৰ বুলি কোৱা হয় টেম্পাৰেচাৰ আৰু হিউমিডিটি দুটা শ্ব' কৰাৰ কাৰণে এইটোৰ ডিটেইলছত ভিডিঅ' ৰেকৰ্ড কৰি থোৱা আছে আনবক্সিং ৰিভিউ এইটোৰ পাব এতিয়া টেম্পাৰেচাৰ 21.7 ডিগ্ৰী আৰু আৰ্দ্ৰতা 76% ইমান হিউমিডিটি আৰু এইখিনি ইয়াতে ৰাখি দিছোঁ বাকী বেলেগ বিশেষ একো নাই ঢাকনিখন দি দিম এতিয়া ইয়াত ঢাকনিখনত লাইটটো লগাই লৈছোঁ চেন্সৰডালে এনেকৈ ধুনীয়াকৈ গজালে ফচাই লৈছোঁ এতিয়া ঢাকনিখন মাৰি দিলোঁ তাৰপিছত ইয়াতে গ্লাছখন দি দিলোঁ এতিয়া ছুইচটো দি দিম ছুইচ দিলোঁ চাওক ইয়াতে 21.3 ডিগ্ৰী হৈছে এইটো টেম্পাৰেচাৰটো লাগিব 37.2ৰ পৰা 37.7 মানে 37.7 মেইনটেইন হৈ থাকিব লাগে মানে 37ৰ তলতো যাব নালাগে সেইকাৰণে মই 37.2ৰ পৰা 37.7 দি দিছোঁ তাৰ চাৰ্কিটৰ কানেকশ্যনৰ ভিডিঅ'টো চালে তাৰ বাকীখিনি বুজি পাব কেনেকৈ কিমান ৰাখিব লাগে এতিয়া চাওক 37.7ৰ কাৰণে লাইটটো নুমাই গ'ল এতিয়া যেতিয়া 37.2 পাব লাইটটো অট'মেটিক জ্বলি যাব আৰু টেম্পাৰেচাৰটো এনেকৈ মেইনটেইন হৈ থাকিব চাব এতিয়া 4 পালে এতিয়া 3 2 এয়া জ্বলি গ'ল তাৰপিছত আৰু যেতিয়া 37.7 হ'ব লাইটটো অট'মেটিক নুমাই যাব বাকী এতিয়া হিউমিডিটি কথাটো ক'ব আছে হিউমিডিটি প্ৰথম 7-8 দিন মানে 8 দিনলৈকে 7 দিন বা 8 দিনলৈকে 45-55 ৰাখিব তাৰপিছত 15 দিনলৈকে নেক্সট 15 দিনলৈকে 50 পৰা 60 আৰু ৰাখিব আৰু শেষৰ 3 দিন মানে 18 দিনত পোৱালি ফুকাই সেইকেইদিনত 60-70 ৰাখিব 70 আপত যাব নিদিব আৰু হিউমিডিটিটো কণ্ট্ৰলৰ কাৰণে পানীটো থাকিব এই পাত্ৰত ইয়াৰে ওপৰত যিখন গ্লাছখন দি দিছোঁ ওপৰৰ গ্লাছখন অকণমান সামান্য গুচাই দিব যেতিয়া হিউমিডিটিটো বাঢ়ি যায় আৰু যদি হিউমিডিটিটো কমি থাকে গ্লাছখন আকৌ থাকি দিব তেতিয়া সেইটো এনেকৈ আপোনালোকে কৰি দিলে নিজে বুজি পাব এইখিনি আৰু কিবা যদি বুজি পোৱা নাই কমেণ্ট কৰি জনাব ঠিক আছে আজিলৈকে এইখিনি আছিল ধন্যবাদ